কালিৰ দিনটোত ঘোষণা হ'ল নিৰ্বাচনৰ ফলাফল আৰু সেই নিৰ্বাচনৰ ফলাফল ঘোষণা হোৱাৰ এটা দিনৰ পিছতেই বৃদ্ধি পালে পেট্ৰল ডিজেলৰ মূল্য প্ৰতি লিটাৰ পেট্ৰলত যোৱা নিশা বাৰ বজাৰ পৰা ইতিমধ্যে দাম বৃদ্ধি পাইছে এক টকা এক পইচাকৈ প্ৰতি লিটাৰ পেট্ৰলত মূল্য বৃদ্ধি হৈছে সমান্তৰালকৈ মূল্য বৃদ্ধি হৈছে ডিজেলত প্ৰতি লিটাৰ ডিজেলত এবাৰ মূল্য বৃদ্ধি হৈছে এক টকাকৈ যিহেতু কালি নিশা বাৰ বজাৰ পৰা আচলতে এই নতুন নিৰ্দেশনা জাৰি কৰা হৈছে কেৱল অসমতেই নহয় তিনিখনকৈ ৰাজ্যত ইতিমধ্যে পেট্ৰল মূল্য বৃদ্ধি হোৱাৰ খবৰ আহিছে যিহেতু মই কৈছোৱেই যে নিৰ্বাচনৰ ফলাফল ঘোষণাৰ এটা দিনৰ পূৰ্বে আচলতে টুল গেটৰ টেক্স ইতিমধ্যে বৃদ্ধি পাইছিলে তিনি শতাংশৰ পৰা পাঁচ শতাংশলৈ আচলতে টুল টেক্স বৃদ্ধি পাইছিলে সমান্তৰালকৈ নিৰ্বাচনৰ ফলাফলৰ এটা দিনৰ পিছত পুনৰ পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হৈছে আৰু সেই মূল্য বৃদ্ধিক লৈ ইতিমধ্যে সাধাৰণ জনতাও শোভিত হৈ পৰা দেখিবলৈ পোৱা গৈছে তিনিখনকৈ ৰাজ্যৰ তথ্য আছে তিনিখনকৈ ৰাজ্য কোনকেইখন ৰাজ্যত আচলতে টুল টেক্স বৃদ্ধি পাইছে মই এই মুহূৰ্তত জনাব বিচাৰিছোঁ মুম মুম্বাইত ইতিমধ্যে পেট্ৰলৰ মূল্য বৃদ্ধি হৈ হৈছেগৈ এশ চাৰি টকা একৈছ পইচা সমান্তৰালকৈ কলকাতাত প্ৰতি লিটাৰ পেট্ৰলত বৃদ্ধি হৈছে এশ তিনি টকা চৌৱন্ন পইচালৈ আচলতে মূল্য বৃদ্ধি হৈছে সমান্তৰালকৈ চেণ্ডাইত বৰ্তমান মুহূৰ্তত পেট্ৰলৰ মূল্য হৈছে এশ টকা পঁচাশী পইচা এই মুহূৰ্তত মই দাদা আপোনাৰ কাষলৈ আহিছোঁ যোৱা নিশাৰ পৰা পেট্ৰল ডিজেলৰ মূল্য পুনৰ বৃদ্ধি পাইছে এক টকাকৈ পুনৰ পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হৈছে এই ক্ষেত্ৰত কি ক'ব বিচাৰিম সেইটোতো মানে কি সদায় হৈয়ে আছে সেইটো ক'লেওতো একো লাভ নাই যেন সাধাৰণ জনতা যিসকল ঘাটি খোৱা যিসকল লোক আছে সেইসকলে কিন্তু এই ক্ষেত্ৰত এক প্ৰকাৰে বাধবাৰ সোধোৱাৰ দৰে হৈছে কাৰণ টুল টেক্স ইতিমধ্যে বৃদ্ধি কৰা হৈছে এটা দিনৰ পূৰ্বে সমান্তৰালকৈ পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হৈছে এইটোতো এইটোতো মানে কি ইলেকশ্যন মানে কি আগ মানে কি আগে পিছে এনেকুৱা চব বস্তুবিলাকৰ মানে কি মূল্য বৃদ্ধি হৈয়ে থাকে টুল টেক্স বঢ়াইছে আকৌ এতিয়া পেট্ৰল ডিজেলৰ দাম বঢ়াইছে এইটো আৰু গতানুগতিক কিবা প্ৰলোভন দিয়াৰ দৰে এটা ঘটনাও সংঘটিত হয় নিশ্চয় এইটো ঠিক এতিয়াই ক'ব নোৱাৰি কিন্তু আল্টিমেটলি আমি যিখিনি পাব্লিক আছে পাব্লিকে চাফাৰ কৰি আছো নিশ্চয় নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু এনেদৰেই মই ইতিমধ্যে দেখাইছোঁ যিহেতু তেওঁলোকে কৈছে যে চৰকাৰে ইতিমধ্যে টেক্স বঢ়াইছে টুল টেক্স বঢ়াইছে বা পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি কৰিছে সেই ক্ষেত্ৰত যিসকল সাধাৰণ খাটি খোৱা যিসকল লোক আছে মধ্যবিত্ত শ্ৰেণীৰ যিসকল লোক আছে সেই লোকসকলে আচলতে তাৰ ভোক আচলতে চাফাৰ কৰিবলগীয়া হৈছে এই কথাও ইতিমধ্যে নিশ্চিতভাৱে কৈছে যিহেতু মই কৈছোৱে যে সকলোৱে আচলতে সেই ক্ষেত্ৰত ক্ষোভিত হৈ পৰা দেখিবলৈ পোৱা গৈছে বাৰু দাদা আপোনাৰ কাষলৈ আহিছোঁ যিহেতু পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হৈছে যোৱা নিশাৰ পৰা প্ৰতি লিটাৰ পেট্ৰলত এক টকা এক পইচা সমান্তৰালকৈ ডিজেলৰ মূল্য এক টকাকৈ বৃদ্ধি পাইছে সাধাৰণ জনতাৰ মূৰত পুনৰ এক প্ৰকাৰে মাধুমাৰ সোধোৱাৰ দৰে এটা ঘটনা সংঘটিত হৈছে কি ক'ব কি আৰু সেইটোতো হ'বই আৰু বাঢ়িছে বস্তু বাঢ়ি দাম চব বস্তুৰে বাঢ়িছে সেইটো কাৰণে বাঢ়িছে উপায়টো নাই কৰিব লগা একো নাই প্ৰটেষ্ট কৰিও লাভ নাই তো কৰিব কি ইয়াৰ আগত ইয়াৰ আগত টুল টেক্স বৃদ্ধি কৰিছিলে থ্ৰী পাৰ্চেণ্টৰ পৰা ফাইভ পাৰ্চেণ্টলৈ পুনৰ পেট্ৰলৰ দি দাম বৃদ্ধি পাইছে এটা দিনৰ পিছত চাফাই কৰিবলগীয়া হৈছে কিন্তু সাধাৰণ জনতাই হয় সেইটোতো হয়েই আমি যিহেতু চবেই চবৰে পকেট ঢিলা হৈ আছে ওপৰৱালা মানুহখিনিয়ে খাই আছে এটাই বস্তু ক'ব পাৰি যোনে আপোনাৰ ৰাজপাত পায় সিয়েই ৰাৱণ হয় উপায়ম ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া এনেদৰেই আচলতে চৰকাৰৰ বিৰুদ্ধেও তেওঁলোকে খুব সুচৰা দেখিবলৈ পোৱা গৈছে কাৰণ মই কৈছোঁৱেই যে যোনে আচলতে লংকালৈ যায় তেওঁৱেই ৰাৱণ হয় বুলি এষাৰ কথা ইতিমধ্যে চৰ্চা চলে ঠিক তেনেদৰেই নিৰ্বাচনৰ ফলাফল ওলোৱাৰ এটা দিনৰ পিছত এটা দিনৰ পূৰ্বে যেনেদৰে টুল টেক্সৰ প্ৰসংগ হৈছিলে যেনেদৰে টুল টেক্সক লৈ ইতিমধ্যে সাধাৰণ জনতা ক্ষোভিত হৈ পৰিছিলে থ্ৰী পাৰ্চেণ্টৰ পৰা ফাইভ পাৰ্চেণ্ট ইতিমধ্যে টুল ট'ল কৰ বৃদ্ধি কৰা হৈছিলে সমান্তৰালকৈ এটা দিনৰ পূৰ্বে এটা দিনৰ পিছতেই নিৰ্বাচনৰ ফলাফলৰ এটা দিনৰ পিছতে ইতিমধ্যে এইবাৰ পুনৰ পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হৈছে প্ৰতি লিটাৰ পেট্ৰলত এক টকা এক পইচাকৈ বৃদ্ধি হৈছে সমান্তৰালকৈ প্ৰতি লিটাৰ ডিজেলত ইতিমধ্যে এক এক টকাকৈ বৃদ্ধি হোৱাৰ খবৰ এই মুহূৰ্তত আহিছে নিশা বাৰ বজাৰ পৰা ইতিমধ্যে সেই ট'ল টেক্স সেই পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হৈছে আৰু সমান্তৰালকৈ সাধাৰণ জনতা এই বিষয়টোক লৈ ইতিমধ্যে শোভিত হৈ পৰা দেখিবলৈ পোৱা গৈছে